Hello everyone. আজি এই ভিডিঅ'ত আপোনালোকৰ কাৰণে লৈ আহিছোঁ মই এনেকুৱা এটা স্পেচিয়েল টুল যিটো সহায়ত আপোনালোকে অফিচ 2021 আনলিমিটেড লাইফ টাইমৰ কাৰণে ফ্ৰী ইউজ কৰিব পাৰিব। তো বলক আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে আপোনালোকৰ ব্ৰাউজাৰটো অপেন কৰি ল'ব আৰু সাৰ্চ কৰিব অফিচ কাষ্টমাইজেশ্যন টুল। এতিয়া প্ৰথম লিংকটো অন কৰি ল'ব। লিংকটো অপেন হোৱাৰ পাছত ইয়াত আপোনালোকে ডিপ্লয়মেণ্ট ছেটিংছখিনি আপোনালোকে চুজ কৰিব লাগিব। তো বলক চাওক কেনেদৰে এইটো ছেটিংছখিনি আমি চুজ কৰিম। ঠিক আছে, তো প্ৰথমতে প্ৰডাক্ট এণ্ড ৰিলিজেছ ইয়াত গৈ আৰ্কিটেকচাৰটো আপোনালোকে 64 বিট চুজ কৰি ল'ব। ইয়াত এতিয়া আমি প্ৰডাক্টটো চুজ কৰিব লাগিব। অফিচ চুটছত গৈ ইয়াত গৈ অফিচ LTSC প্ৰফেশ্যনেল প্লাছ 2021 ভলিউম লাইচেঞ্চ এইটো চিলেক্ট কৰিব। ইয়াত বাকীকেইটা আপুনি চুজ কৰিব নালাগে। তো এতিয়া তললৈ স্ক্ৰল কৰিব। ইয়াত আপুনি এপছখিনি চিলেক্ট কৰিব পাৰে। আপোনাৰ যোনখিনি এপ আপোনাৰ দৰকাৰ হয় আপুনি সেইখিনি চিলেক্ট কৰি ল'ব পাৰে। বাকীখিনি আপুনি এনেকৈ অফ কৰি ল'ব পাৰে। মোক এতিয়া বাকীখিনি ৰাখিব দিছোঁ। স্কাইপ ফৰ বিজনেছটো অফ কৰি দিছোঁ। ডিফল্ট ছেটিংটো ইউজ কৰিম। এতিয়া নেক্সট কৰি দিম। লেংগুৱেজত গৈ পেলাই আপোনালোকে চিলেক্ট কৰিব লাগিব প্ৰাইমেৰী লেংগুৱেজ। আপোনালোকৰ প্ৰাইমেৰী লেংগুৱেজ যিটো ৰাখিব বিচাৰিছে, মই ইংলিছ ইউনাইটেড ষ্টেটছ ৰাখিছোঁ। ইয়াত এডিশ্যনেল লেংগুৱেজ আপুনি চিলেক্ট কৰিব পাৰিব। মই এতিয়া এডিশ্যনেল লেংগুৱেজটো চিলেক্ট নকৰোঁ। তো বলক নেক্সট কৰি দিম। ইয়াত থাকিব ইনষ্টলেশ্যন একো কৰিব নালাগে। স্ক্ৰল কৰক তললৈ নেক্সট কৰি দিম। তাৰপিছত আহিব আপডেট এণ্ড আপগ্ৰেড। ইয়াত আপুনি আনইনষ্টল MSI ভাৰ্জন অফ অফিচ ইনক্লুডিং ভিজিঅ' এণ্ড প্ৰজেক্ট এইটো অফ কৰি দিম। তাৰপিছত আহি যাম লাইচেঞ্চ এণ্ড এক্টিভেশ্যন। ইয়াত একো কৰিব নালাগে। আপুনি স্ক্ৰল কৰি নেক্সট কৰি দিয়ক। ইয়াতো একো কৰিব নালাগে, তেনেকৈ থাকিব দিয়ক। এপ্লিকেশ্যন প্ৰিফাৰেঞ্চ ইয়াতো একো কৰিব নালাগে। এতিয়া ফিনিছ ক্লিক কৰি দিয়ক। এতিয়া ওপৰত এক্সপৰ্টত ক্লিক কৰি অফিচ অপেন XML ফৰ্মেট এইটোত ক্লিক কৰি অ'কে টিপি দিয়ক। এতিয়া একচেপ্ট টাৰ্মছ ইন দ্য লাইচেঞ্চ এগ্ৰিমেণ্ট এইখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি একচেপ্ট কৰক আৰু এক্সপৰ্টত ক্লিক কৰক। এতিয়া এই XML ফাইলটো configuration.xml এই ফাইলটো আপোনালোকৰ PC ডাউনলোড হৈ গৈছে। এতিয়া আপুনি চাৰ্চ কৰিব লাগিব অফিচ ডিপ্লয়মেণ্ট টুল। এইটো হৈছে মাইক্ৰ'ছফ্টৰ নিজৰ অফিচিয়েল হয়। তো আপোনালোকে চিন্তা কৰিব দৰকাৰ নাই। আপোনাৰ ইয়াত একো ক্ৰেক নহয় এইটো একচুৱেলি। ঠিক আছে, এইটো অফিচ ডিপ্লয়মেণ্ট টুলটো আপোনালোকে অন কৰি ল'ব। ডাউনলোড কৰি ইয়াত ডাউনলোডত ক্লিক কৰি দিব। ইয়াত লেটেষ্ট ভাৰ্জনটো আপোনালোকৰ অট'মেটিকলি ডাউনলোড হৈ যাব। এতিয়া আপোনালোকে ডাউনলোড য'ত আছে আপুনি ডাউনলোডত গ'লেও ডেস্কটপত এইটো ডাউনলোড আছে। ঠিক আছে, এতিয়া আপোনালোকে এটা নতুন ফল্ডাৰ এটা ক্ৰিয়েট কৰি ল'ব। এইটো আপোনালোকে নাম ৰাখিব পাৰে অফিচ 2021 এনেদৰে ৰাখিব নাম। অফিচ 2021। এতিয়া যিকেইটা ডাউনলোড কৰিছিলে XML ফাইলটো আৰু ডিপ্লয়মেণ্ট টুলটো সেই দুটা লৈ ফল্ডাৰটো মুভ কৰি ল'ব। এতিয়া ফল্ডাৰটো অন কৰি ল'ব। ইয়াত এই ডিপ্লয়মেণ্ট টুলটোত গৈ ৰান এজ এডমিনিষ্ট্ৰেটৰ তাত ক্লিক কৰি ৰান কৰি দিব। এতিয়া এইখিনি চিলেক্ট কৰি কণ্টিনিউ দবাই দিব। এতিয়া আপুনি যোনটো ইয়াত এটা আপোনাৰ চুজ কৰিবলৈ আহিব ব্ৰাউজ ফৰ ফল্ডাৰ। যোনটো ফল্ডাৰ আপুনি ডিপ্লয়মেণ্ট টুলটো আপোনাৰ ফাইলখিনি এক্সপৰ্ট কৰিব বিচাৰিছে, এক্সট্ৰেক্ট কৰিব বিচাৰিছে। এতিয়া আপুনি যোনটো ফল্ডাৰ আপুনি ক্ৰিয়েট কৰিছিল অফিচ 2021 বুলি এই ফল্ডাৰটো বিচাৰি লওক লোকেশ্যনটো। মই ডেস্কটপত ক্ৰিয়েট কৰিছিলোঁ, তো মই ইয়াত বিচাৰিলোঁ এইটো। সেইটো চিলেক্ট কৰি পেলাই মই অ'কে দবাই দিম। ফাইল এক্সেপ্টেড ছাকচেছফুল দেখিছে ইয়াত আহি গ'ল। এইটো ইয়াত মোৰ ফাইলখিনি আহি গ'ল। এতিয়া অফিচ 2021 এই ফাইলটো কাট কৰি ল'ব আৰু দি পেলাই আপোনালোকৰ চি ড্ৰাইভত গৈ পেষ্ট কৰিব। ইয়াত মই অলৰেডি আছে মোৰ এটা অফিচ ফাইল। ঠিক আছে, তো মই সেইটো নকৰোঁ, কেনচেল কৰি দিছোঁ। মই অলৰেডি ইনষ্টল কৰি দিছোঁ। মই আপোনালোকক দেখুৱাম কেনেদৰে ইনষ্টল কৰিব লাগে। ঠিক আছে, এতিয়া জোৰছত গৈ চাৰ্চ কৰিব command-cmd বুলি মাৰিলেও হ'ব আপুনি। এতিয়া এইটো ৰান এজ এডমিনিষ্ট্ৰেটৰ কৰি ল'ব। ইয়াত আপুনি দুটামান কমাণ্ড দিব লাগিব। তো আপোনাক মই কমাণ্ডকেইটা টাইপ কৰি যাম, আপোনালোকে চাই কপি কৰি যাব। ঠিক আছে, মই ডিছক্ৰিপশ্যনতো সেই কমাণ্ডকেইটা আপোনালোকক দি দিম, আপোনালোকে তাৰ পৰা কপি পেষ্ট কৰি যাব পাৰে। এতিয়া CD মাৰিব, CD স্পেচ আপোনালোকে চি ড্ৰাইভত যাব। চি ড্ৰাইভৰ যোনটো আপোনালোকে ফল্ডাৰ পেষ্ট কৰিছিলে তাৰ এড্ৰেছটো কপি কৰি ল'ব ৰাইট ক্লিক কৰি। এণ্ড ইয়াত পেষ্ট কৰি ল'ব, এণ্টাৰ কৰিব। তাৰপিছত
পাৰিব setup configuration configure space configuration dot ঠিক আছে এইটো টাইপ কৰি আপোনালোকে এন্টাৰ কৰি দিব এন্টাৰ কৰি দিয়া লগালগ এইটো আহি গৈছে আপোনাৰ নিজে নিজে অলপ টাইম ৱেইট কৰক আপোনাৰ ইণ্টাৰনেট কানেকশ্যন থাকিব লাগিব এইটো ডাউনলোড কৰি ল'ব আৰু আপোনালোকৰ বেছিক অফিচটো ইনষ্টল কৰি দিব তো বলক মই এতিয়া ৱেইট কৰিম তো এতিয়া চাওক এইটো ইনষ্টল হৈ গৈছে অলৰেডি মোৰ পিচিত তো অলপ প্ৰথমতে ৱৰ্ডটো চাওক ৱৰ্ড ঠিক আছে এইটো চাওক মাইক্ৰ'ছফ্ট অফিচ LTSC প্ৰফেচনেল পাছ 2021 ইয়াত আপোনালোকৰ এক্টিভেশ্যনৰ দৰকাৰ নাই ইয়াত আপুনি লাইফ টাইমৰ বাবে যেতিয়াই ইউজ কৰি থাকিব পাৰিব ফ্ৰীলি ফিচাৰ্ছ আপোনালোকে ইয়াত এভেইলেবল আছে এক্টিভেশ্যন নকৰিলেও হ'ব এইটো ৱৰ্ড অলপ আৰু এক্সেলটো খুলি দেখুৱাই দিম এক্সেল ৱৰ্ক কৰি আছে পাৱাৰ পইণ্ট ইয়াত আপোনালোকে চব বনাব পাৰিব শ্লাইড এড কৰিব পাৰিব ইনচাৰ্ট পিকচাৰ অ'কে নিউ শ্লাইড ৱৰ্কিং কণ্ডিশ্যনত আছে ঠিক আছে এইটো আপোনালোকৰ লাইফ টাইমৰ বাবে ফ্ৰী হৈ থাকিব এনেদৰে আপোনালোকে আপোনালোকৰ PC অফিচ 2021 লাইফ টাইমৰ বাবে ফ্ৰীলি ইনষ্টল কৰিব পাৰিব থেংক ইউ